কারণে মই এনে ধরনের কথা কোনোদিনই কেরাম পড়া না মই বুড়া আঙুলি দেখুয়াই বিজেপিয়ে জি করেছে অগপয়ু তাকে করেছে সেই কেন্দ্রীয় কার্যনির্বাহকত নতুন সংবিধান মতে আমার তথ্য প্রযুক্তি প্রতিটি বিধানসভাতে তথ্য প্রযুক্তির একো একোজন সম্পাদক আছে আর এই সম্পাদকক লৈ 126টা বিধানসভা সমষ্টির সম্পাদকক লৈ আমার আজি এই কর্মশালা অনুষ্ঠিত করা হয়েছে আর এই কর্মশালাত আমি বিভিন্ন ধরনের কি ধরনের সোশ্যাল মিডিয়াত ফেসবুক হোক হোয়াটসঅ্যাপ হোক ইনস্টাগ্রাম হোক টুইটার হোক তেখেতসকলে কি ধরনের ইতিমধ্যে একটিভ আর কি ধরনের আমি একটিভ হব পাৰো আমি কি ধরনের রাইজর মাজত যাব পাৰো সেই বিষয়ে আজি এই কর্মশালাত বিবরণ দিয়া হব বুঢ়া আঙুলি দেখুৱাই আকুৰ গোচ অতুল বৰা মই বুঢ়া আঙুলি দেখুৱাই মই বুঢ়া আঙুলি দেখুৱাই মিস কল সদস্য ভৰ্তি আই টি সেল গঠনেৰে চমকৰ চেষ্টা আই টি শিক্ষকৰ ৰূপত শ্যামকানু মহন্ত প্ৰশান্ত কিশোৰ নহয় শ্যামকানুহে শেষ ভৰসা অগপৰ সমল ব্যক্তি হিসাবে আজি প্রায় তিন মাহমান আগত মোক মাননীয় অতুল বৰা ডাঙৰীয়াই কৈছিলে যে অগপৰ টিভিত কিছু আমি কথা পাতো যে অগপৰ ডেকা সত আমাৰ পৰা আঁতৰি গৈছে এই ধৰণৰ কথা আলোচনা বহু দিনৰ পৰা হৈ আছিলে মই কৈ থাকো তেওঁলোকক মই টিভিত নহয় নিৰ্বাচনৰ বতাজাক বলিবলৈ আৰম্ভ কৰিছে ৰাজ্যত বিজেপিৰ কো পাইলট অগপৰ দলেও তৎপৰতা আৰম্ভ কৰিছে নিৰ্বাচনৰ অকলে একো কৰিব নোৱাৰা অগপৰ দলে বিজেপিৰ নেগুৰত ধৰি আকৌ এবাৰ ৰাজভোগ লাভৰ চলাইছে তৎপৰতা গুগল প্লে ষ্টৰত এতিয়াৰে পৰা এজিপি দলৰ এপ শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত তথ্য প্ৰযুক্তি কৰ্মশালা পাতি চমকৰ চেষ্টা অগপৰ বিজেপিক প্ৰত্যাহ্বান জনাই সদস্য ভৰ্তি অভিযান আৰম্ভ কৰিছে আঞ্চলিক দলটোৱে সেইকাৰণে মই এনে ধৰণৰ কথা কোনোদিনেই কেৰাপ পৰা নাই মই বুঢ়া আঙুলি দেখুৱাই দিম গতিকে ভয় নকৰিব কাৰণ গঠনমূলক সমালোচনা কিন্তু আপোনালোকে ভালকে শুনিব লাগিব দেই গঠনমূলক সমালোচনাক সহ্য কৰিব পৰা মানসিকতা আপোনালোকে লাগিব মানে ৰোম সাম্ৰাজ্যখন পতন কেতিয়া ঘটিছিল ৰোম সাম্ৰাজ্যখন পতনৰ মূল কাৰণ আছিল তাত সংবাদ মাধ্যম নাছিল বাতৰি নাছিল গতিকে সংবাদ মাধ্যমৰ ভূমিকাটো কিমান ওপৰত সম্ৰাটে গম পোৱা নাছিল যে প্ৰজাই কি অনুভৱ কৰিছে প্ৰজাৰ ক'ত অপকাৰ হৈছে ইংৰাজ লেখক এগৰাকীয়ে এই কথাটো লিখিছে আৰু সেইকাৰণেই ৰোম সাম্ৰাজ্য নষ্ট হৈছে গতিকে গণতন্ত্ৰত সংবাদ মাধ্যমৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে সেই সংবাদ মাধ্যমত যদি কিছুমান আৰু কিছুমানে টকচত যে বহি দুৰ্ভোগ্যৰ দৰে যে কথা কয় এই অহাবাৰ 21 চনত আমুক হ'ব এটাও চিট নাথাকিব তো মই ভাবোঁ যে দুৰ্ভোগ্যনে আচলতে এওঁলোক নিবন্ধৰ কাৰণে বুদ্ধিজীৱী বিজেপিৰ আই টি চেলৰ দৰে অগপৰ দলেও এতিয়া দিব কাউণ্টাৰ 4 বছৰ ধৰি নিষ্ক্ৰিয় হৈ থকা এ জি পি এতিয়া হঠাৎ সক্ৰিয় দলৰ জ্যেষ্ঠ নেতাসকলক এক প্ৰকাৰে এঘৰীয়া কৰি অতুল বৰা কেশৱ মহন্তৰ এনে চমকে কিমান দিনলৈ থাকে সেয়া হ'ব লক্ষণীয় ভিডিঅ' জাৰ্নেলিষ্ট ৰিদীপৰ সহযোগত অভিজিৎ আচাৰ্যৰ ৰিপৰ্ট ইশান নিউজ